রাজ্যজুড়ি শঙ্কর উৎসব উদযাপন। হরি নামৰ ৰখেৰে মুখৰিত ৰাজ্যৰ সত্ৰ নামঘৰসমূহ। পুৱাৰে পৰা সত্ৰ নামঘৰত ভকত বৈষ্ণৱৰ ভিৰ। মহাপুৰুষ শংকৰদেৱৰ 576 সংখ্যক জন্ম জয়ন্তী উপলক্ষে ৰাজ্যজুৰি উখল মাখল পৰিৱেশ। শংকৰ উৎসৱৰ লগত সংগতি ৰাখি গহপুৰ দীপৰা দানি গাঁৱত ভক্তপ্ৰাণ ৰাইজে বাহিৰ কৰিলে বিশাল শোভাযাত্ৰা। আজি শ্ৰী শ্ৰী শ্ৰীমন্ত শংকৰদেৱৰ আজি 576তম আজি জন্মোৎসৱ। আমি দীপৰা দানি গাঁৱৰ সকলো পুৰুষ মহিলা যুৱক যুৱতী একত্ৰিত হৈ আমি গুৰুজনাৰ এই জন্ম উৎসৱভাগ অতি আনন্দ মুখৰ পৰিৱেশে আমি অনুষ্ঠিত কৰিবলৈ ওলাইছোঁ। ডিমৰিয়াৰ মালৈবাৰীৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ নামঘৰ প্ৰাংগণত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হৈছে মহাপুৰুষ শংকৰদেৱৰ 576 সংখ্যক জন্ম জয়ন্তী। দেওবাৰে পুৱা কেইবাটাও কাৰ্যসূচীৰ অন্তত উলিওৱা হয় ভাগৱত শোভাযাত্ৰা। আনহাতে নিশাৰ ভাগলৈ দিহানাম টুকাৰী নামৰ কেইবাটাও কাৰ্যসূচী অনুষ্ঠিত হ'ব। শংকৰদেৱৰ আবিৰ্ভাৱ তিথিৰ লগত সংগতি ৰাখি মংগলদৈত উলিওৱা হয় ভাগৱত শোভাযাত্ৰা। মংগলদৈ নগৰ প্ৰাথমিক শাখাৰ উদ্যোগত শতাধিক ভকত বৈষ্ণৱে নামৰ কাৰ্যসূচীত ভাগ লয়। মহাপুৰুষ অসমৰ সৰ্বতোকালৰ সৰ্বগুণাকৰ মহাপুৰুষ শংকৰদেৱ গুৰুজনা আজি 576 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ। 1970 চনত দৰং জিলা শাখা গঠন হৈছিল, তেতিয়াৰ পৰাই আমি সুন্দৰভাৱে পালন কৰি আছোঁ। উত্তৰ গুৱাহাটীৰ ৰামচৰণ ঠাকুৰ ৰুদ্ৰেশ্বৰ প্ৰাথমিক শাখাৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হয় শংকৰ উৎসৱ। দুদিনীয়াকৈ আয়োজিত শংকৰদেৱৰ আবিৰ্ভাৱ তিথিত ধৰ্মীয় শোভাযাত্ৰা, ধৰ্মালোচনী সভা, ভাগৱত পাঠ আদি কাৰ্যসূচী পালন কৰা হয়। গোসাই গাঁৱতো তিনিদিনীয়া কাৰ্যসূচীৰে উদযাপন মহাপুৰুষ শংকৰদেৱৰ 576 সংখ্যক আবিৰ্ভাৱ তিথি। পুৱাই নামঘৰৰ পৰা উলিওৱা হয় ভাগৱত শোভাযাত্ৰা কাৰ্যসূচী। নিশাৰ ভাগলৈ অনুষ্ঠিত হ'ব থিয় নাম। ৰাজ্যৰ অন্য প্ৰান্তৰ লগতে শিৱসাগৰ বেদবাৰী মেৰ বিলতো দুদিনীয়া কাৰ্যসূচীৰে উদযাপন শংকৰদেৱৰ আবিৰ্ভাৱ তিথি। শ্ৰীমন্ত শংকৰদেৱ জন্মোৎসৱৰ লগত সংগতি ৰাখি আজি অসম ভিত্তিত দিহানাম প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ 15টাৰো অধিক দিহানামৰ দলে অংশগ্ৰহণ কৰে এই প্ৰতিযোগিতাত। সদৌ অসম ভিত্তিত আজি দিহানাম প্ৰতিযোগিতা অনুষ্ঠিত হৈছে। এতিয়ালৈকে আমাৰ মাজত প্ৰায় 20টামান দলে যোগদান কৰিছে, ইতিমধ্যে দিহানাম চলি আছে। বোকাখাট বিষ্ণুপুৰ প্ৰাথমিক শাখাৰ নামঘৰত দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হৈছে শংকৰ উৎসৱৰ। সোণালী জয়ন্তী গৰকা বিষ্ণুপুৰ প্ৰাথমিক শাখাই পুৱা প্ৰাতঃ প্ৰসংগ, পৰিৱেশ নিকাকৰণ, ধৰ্মধ্বজা উত্তোলন, ভাগৱত ভ্ৰমণ, নাম প্ৰসংগ, ধৰ্মালোচনী সভা, সাংস্কৃতিক কাৰ্যসূচীৰে শংকৰ উৎসৱ উদযাপন কৰে।
তামুলপুরের অময়াপুরত শ্রীমন্ত শঙ্করদেবর 576তম সংখ্যক জন্মজয়ন্তী উদযাপন। অময়াপুর নামঘরের উলিয়া হল ভাগবত শোভাযাত্রা। শ্রীমন্ত শঙ্করদেবর 576 সংখ্যক যে আবির্ভাব মহোৎসব আমি অময়াপুর মিলন প্রাথমিক শাখায় দুদিনা কার্যসূচীরে উদযাপন করবলে লৈছো। এইদরে রাজ্যের প্রান্তে প্রান্তে শঙ্কর উৎসবক লৈ উখল মাখল পরিবেশে বিরাজ করেছে। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।